এক্সাৰচাইজ আমাৰ ওৱান ডিৰ আমাৰ কুৱেশ্যন নম্বৰ এইটিনটো আমাৰ দিছে ইষ্টিমেট দা চাহ মোটাই ইয়াত আমাক কৈছে মোটামুটি যোগ কৰা এতিয়া আমাৰ চোৱা আমাৰ এক নম্বৰটো আমাৰ দি আছে সেইখিনি আমি মোটামুটি আমি যোগ কৰিম যে ইয়াত আমাৰ দি আছে চোৱা ইয়াত ফাইভ ছিক্স ছেভেন টু তে এইখিনি সংখ্যা যদি আমি লিখোঁ মোটামুটি হিচাপত চোৱা ইয়াত আমাৰ একক দহ সতৰ হাজাৰ যে ইয়াত আমি সিমান লিখিব পাৰিম আমি পাঁচ হাজাৰ তাৰপিছত আমাৰ ইফালে আমাৰ সিমান থাকিল ছিক্স ছেভেন টু অৰ্থাৎ ইয়াত আমাৰ পাঁচ হাজাৰ প্লাছ তাৰপিছত এইখিনিও সংখ্যা আমাৰ ছয়শতকৈ অৰ্থাৎ পাঁচশতকৈ বেছি হ'লে তেওঁক আমি এক হাজাৰ লিখিব পাৰোঁ কিন্তু ইয়াত আমাৰ ছয়শতকৈ বেছি আছে সেইকাৰণে ইয়াত আমি কিমান লিখিম এক হাজাৰ লিখিম অৰ্থাৎ পাঁচ হাজাৰ আৰু এক হাজাৰ কিমান হৈ গ'ল আমাৰ ছয় হাজাৰ চ' এইখিনিও সংখ্যা চোৱা যে ইয়াত আমাৰ কিমান আছে ফাইভ থ্ৰী ছিক্স ছ' ইয়াত আমাৰ এশ দশক শতক অৰ্থাৎ আমাৰ ইয়াত ফাইভ হাণ্ড্ৰেড প্লাছ থাৰ্টি ছিক্স অৰ্থাৎ ফাইভ হাণ্ড্ৰেড প্লাছ তেছৰ এইখিনি সংখ্যা আমাৰ একক দহ অৰ্থাৎ এইটো সংখ্যা আমাৰ পঞ্চাছতকৈ কম আছে সেইকাৰণে সেইখিনি আমাৰ সংখ্যা তাতে আমাৰ বাঢ়ি নাযাব অৰ্থাৎ ইয়াত আমাৰ অৰ্থাৎ জিৰ' জিৰ' অৰ্থাৎ ফাইভ হাণ্ড্ৰেড আৰু জিৰ' হ'লে আমাৰ কিমান হ'ব ফাইভ হাণ্ড্ৰেড এতিয়া আমি এই দুটা আমি যোগ কৰি দিম তাত দিয়াৰ ফ'ৰ ছিক্স থাউজেণ্ড প্লাছ ফাইভ হাণ্ড্ৰেড এইখিনিয়েল কিমান হ'ব আমাৰ ছিক্স থাউজেণ্ড ফাইভ হাণ্ড্ৰেড এইটো হ'ল আমাৰ এনচাৰ বিটো আমাৰ ডি এছি ইয়াক আমাৰ মোটামুটি আমি যোগ কৰিম তে ছয় এইখিনি সংখ্যা ইয়াত আমাৰ এশক দহ শতক হঠাৎ আমি এইখিনি এটাত ইয়াত আমাৰ ফ'ৰ হাণ্ড্ৰেড আমি লিখি লওঁ প্লাছ সিফালে আমাৰ কিমান আছে থাৰ্টি নাইন তাত ফ'ৰ হাণ্ড্ৰেড এতিয়া প্লাছ চোৱাখিনি আমাৰ এশক দহ শতক সি পঞ্চায়তকৈ আমাৰ বেছি নাই সেইকাৰণে ইয়াত আমাৰ এশ বাঢ়ি নাযায় সেইকাৰণে চোৱা সেই চাৰিৰ লগত জিৰ' জিৰ' যদি আমি যোগ কৰি দিওঁ কিমান হ'ব আমাৰ চাৰিশ পাম তাৰপিছত আমাৰ কিমান দিছে থ্ৰী থ্ৰী ফ'ৰ তে এইখিনি সংখ্যা যদি আমি লিখোঁ এশ দহ সতৰ সত্তৰ ইয়াত আমি তিনিশ লিখিব পাৰিম প্লাছ কিমান আছে থাৰ্টি ফ'ৰ অৰ্থাৎ তিনিশ প্লাছ এইটো আমাৰ পঞ্চাছতকৈ আমাৰ সৰুশ সেইকাৰণে ইয়াত আমাৰ এশ বাঢ়ি নাযায় তে ইয়াত আমি সেই তিনিশ লগত আমি এইখিনি জোক কৰোঁ আমি কিমান পাম আমি তিনিশ পাম তাৰপিছত আমাৰ কিমান দিছে ফ'ৰ থ্ৰী ওৱান ছেভেন তে ইয়াত আমি একক দহ শত হাজাৰ তে কিমান হ'ল আমাৰ চাৰি হাজাৰ প্লাছ থ্ৰী ওৱান ছেভেন তে ইয়াত আমাৰ একক দহ শত এইটো সংখ্যা যদি আমাৰ যে শতৰ সংখ্যাটো আমাৰ পাঁচতকৈ যদি বেছি হ'লে তেন্তে ইয়াত আমাৰ যে এক হাজাৰ বাঢ়িলেও হয় যিহেতু সি বাঢ়ি যোৱা নাই সেইকাৰণে আমাৰ কিমান হ'ব চাৰি হাজাৰ তে ইয়াত আমাৰ বাঢ়ি নাযায় আমাৰ তেন্তে এইখিনিৰ লগত যদি আমি যোগ কৰোঁ তেন্তে আমি চাৰি হাজাৰে পাম তাৰপিছত ইয়াত আমি মোটামুটি কিমান পালোঁ চাৰিশ ইয়াত আমি তিনিশ আৰু ইয়াত আমাৰ চাৰি হাজাৰ ঠিক গোটেইখিনি আমি যোগ কৰি দিম ডেয়াৰ ফ'ৰ চাৰিশ প্লাছ তিনিশ প্লাছ চাৰি হাজাৰ এতিয়া যদি আমি যোগ কৰি দিম আমি কিমান হ'ব চাৰি হাজাৰ আৰু সিফালে তিনিশ আৰু চাৰিশ কিমান হ'ব চাৰি হাজাৰ সাতশ এইটো হ'ল আমাৰ এন্সাৰ চিটো আমাৰ দি আছে ইয়াক মোটামুটি আমি যোগ কৰিম যে ইয়াত আমাৰ ছয়খিনিৰ সংখ্যা ইয়াত আমাৰ একক দশক সোতৰ হাজাৰ অজুত লাখ নিজ অৰ্থাৎ আমাৰ ছেভেণ্টি টু লাখ এটা ছয়খিনি আমি লিখি ল'ম ছেভেন টু ফ'ৰ ফাইভ ফাইভ জিৰ' ছিক্স তে এইখিনি যদি আমি লিখোঁ ইয়াত আমাৰ একক দহ সতৰ হাজাৰ অজুত লাখ অৰ্থাৎ ছেভেণ্টি টু লাখ অৰ্থাৎ এইটো সংখ্যক আমাৰ পাছতকৈ সৰু আছে কাৰণে আমি কিমান লিখিম ছেভেণ্টি লাখ তাত দহ সত্তৰ হাজাৰ অজুত লাখ চ' প্লাছ তেফালেও ছয় ইয়াত আমাৰ একক দহ সতৰ হাজাৰ অজুত লাখ দহ লাখ তে ইয়াত আমাৰ কিমান হ'ব টেন একক দহ শতক হাজাৰ অজুত লাখ তেৰ ছয় ইয়াত আমাৰ ছেভেণ্টি লাখ সিফালে আমাৰ টেন লাখ সিমান হ'ব আমাৰ এইট্টি লাখ দহ শতক হাজাৰ অজুত লাখ এইট্টি লাখ সেইটো হ'ল আমাৰ এনচাৰ মোৰ আমাৰ নাইনটিন আমাৰ দিছে ইষ্টিমেট দ্য ডিফাৰেঞ্চ অৰ্থাৎ হৈছে মোটামুটি বিয়োগ কৰা তেৰ ছয়খিনিৰ পৰা এইটো সংখ্যা মোটামুটি হিচাপত আমাৰ বিয়োগ কৰিব লাগে যে ইয়াত আমাৰ আছে ছেভেন নাইন এইট তেজ এইখিনি সংখ্যাত একক দহক শতক অৰ্থাৎ ইয়াত আমাৰ সাতশ প্লাছ ইয়াত আমাৰ নাইণ্টি এইট অৰ্থাৎ ইয়াত আমাৰ সাতশ প্লাছ নাইণ্টি এইট অৰ্থাৎ এইটো আমাৰ পাঁচতকৈ বেছি জানো পঞ্চায়তকৈ তেওঁ বেছি হ'ল কাৰণে ইয়াত আমাৰ এশ হ'ব এণ্টে ইয়াত আমাৰ সাতশ আৰু এশ কিমান হ'ব আঠশ তাৰপিছত ইফালে আমাৰ কিমান আছে ছয় ইয়াত আমাৰ টু থ্ৰিজ টু এইখিনি সংখ্যা আমি এশ দশ সত অৰ্থাৎ দুইশ প্লাছ থাৰ্টি টু তাত দুইশ প্লাছ এইটো আমাৰ থাৰ্টি টু মানে পঞ্চায়তকৈ তেওঁ সৰু আছে কাৰণে ইয়াত আমাৰ সংখ্যা বাঢ়ি নাযায় তেন্তে এই দুইশ আমাৰ ইয়াত দুইশ হ'ব টেকে ডি আৰ ফ'ৰ যে এইটোৰ পৰা এইটো আমাৰ বিয়োগ কৰিব লাগে টেকে আমাৰ যে এইট হাণ্ড্ৰেড মাইনাছ টু হাণ্ড্ৰেড এইখিনি কিমান হ'ব আমাৰ ছিক্স হাণ্ড্ৰেড মোটামুটি বিয়োগ কৰিলে আমি কিমান পাম ছিক্স হাণ্ড্ৰেড বিটো আমাৰ দিছে ইয়াক মোটামুটি আমি বিয়োগ কৰিম যে ইয়াত আমাৰ চৰিত্ৰ সংখ্যাৰত আমি লিখি লওঁতে এইটোৰ পৰা এইটো বিয়োগ কৰিব দিছে ইয়াত আমাৰ ফ'ৰ এইট নাইন থ্ৰী ফ'ৰ এইট ত' এইখিনি সংখ্যা ছয় ইয়াত আমাৰ একক দহ শতক হাজাৰ অজুত লাখ অৰ্থাৎ আমাৰ কিমান আছে চাৰি লাখ দহ শতক হাজাৰ অজুত লাখ ছাত প্লাছ ইফালে কিমান আছে এইট নাইন থ্ৰী ফ'ৰ এইট তা ইয়াত আমাৰ চাৰি লাখ চাৰি লাখ প্লাছ ইয়াত ছয় একক দহ শত হাজাৰ অৰ্থাৎ ইয়াত আমাৰ যে ফিফটি থাউজেণ্ডকৈ বেছি আছে কাৰণে ইয়াত আমি এক লাখ লিখিব পাৰিম দহ শতক হাজাৰ অজুত লাখ এতিয়া চাৰি লাখ আৰু এক লাখে কিমান হ'ব আমাৰ পাঁচ লাখ একক দহ শত হাজাৰ অজুত লাখ পাঁচ লাখ এইখিনি মোটামুটি লিখিলে আমাৰ পাঁচ লাখ হ'ব তাৰপিছত তোমাৰ কিমান দিয়া আছে ফ'ৰ এইট থ্ৰী ছিক্স ফাইভ তো এইখিনি যদি আমি চাওঁ ইয়াত আমাৰ একক দহ শত হাজাৰ অৰ্থাৎ ফ'ৰ্টি এইট ফৰ্টি এইট থাউজেণ্ড প্লাছ থ্ৰী ছিক্স ফাইভ ইয়াত আমাৰ ফৰ্টি এইট থাউজেণ্ড এতিয়া সিফালে ছয় একক দশক শতক অৰ্থাৎ সি পাঁচতকৈ আমাৰ কম আছে কাৰণে ইয়াত আমাৰ সংখ্যা বাঢ়ি নাযায় তাত ইয়াত আমাৰ সিমান হ'ব ফৰ্টি এইট থাউজেণ্ড এতিয়া আমাৰ চোৱা ইয়াত আমাৰ ফাইভ লাখ আৰু সিফালে আমাৰ ফৰ্টি এইট থাউজেণ্ড বিয়োগ কৰিব লাগে এতিয়া ছয় বিয়োগটো আমি ইয়াত কৰি দি আছোঁ ডেৰ ফ'ৰ দহ সত্তৰ হাজাৰ লাখ পাঁচ লাখ মাইনাছ আমাৰ সিমান ফৰ্টি এইট থাউজেণ্ড তাত ফৰ্টি এইট থাউজেণ্ড তাৰপিছত পাঁচ লাখৰ পৰা আমি এতিয়া যদি বিয়োগ কৰোঁ বিয়োগটো ইয়াত আমাৰ ফাইভ লাখ দহ শতক হাজাৰ অধ লাখ পাঁচ লাখ ইফালে আমাৰ দহ শতক ইয়াত আমাৰ এইট ফ'ৰ বিয়োগ কৰোঁ জিৰ' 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 ফ'ৰ নাযায় ইফালে এক ল'লে দহ দহৰ পৰা ইয়াত এক ল'লে দহ দহৰ পৰা আঠ গ'লে আমাৰ দুই থাকিব সিফালে ন ন পৰা চাৰি গ'লে ইয়াত আমাৰ ফাইভ ইফালে থাকিলে আমাৰ চাৰি যদি বিয়োগ কৰোঁ আমি কিমান পাম চাৰি লাখ তোমাৰ ফিফটি টু থাউজেণ্ড এইটো হ'ল আমাৰ এন্সাৰ চিটো আমাৰ দিছে এইখিনি পঢ়া সেইটো আমি বিয়োগ কৰিম মোটামুটি হিচাপত যে ইয়াত আমাৰ ওৱান জিৰ' ছেভেন ছিক্স থ্ৰী ফ'ৰ ত' এইখিনি সংখ্যা আমি লিখিম ইয়াত আমাৰ একক দহ শতক হাজাৰ অজুত লাখ তাৰ ইয়াত আমাৰ এক লাখ দহক শতক হাজাৰ অজুত লাখ এক লাখ সেইফালে আমাৰ কিমান আছে ছেভেন ছিক্স থ্ৰী ফ'ৰ ইয়াত যদি আমি চাওঁ একক দশ শতক হাজাৰ অৰ্থাৎ এইটো আমাৰ কি আছে তেওঁ আমাৰ পাছতকৈ তেওঁ বেছি আছে কাৰণ ইয়াত আমাৰ যে কিমান হ'ব এক হাজাৰ হৈ যাব অৰ্থাৎ ইয়াত আমাৰ হ'ল একক দহ শতক হাজাৰ অজুত লাখ আৰু সেইফালে আমাৰ যিহেতু সাত হাজাৰ আছে সেইটো সংখ্যা আমাৰ পাছতকৈ বেছি আছে মানে ইয়াত আমাৰ আঠ হাজাৰ হ'ব দহ শতক হাজাৰ তো এইখিনি যদি আমি যোগ কৰোঁ এক লাখ কিমান হ'ব আমাৰ আঠ হাজাৰ সেইকাৰণে পাই গ'লোঁ এতিয়া ছয় এইখিনি যদি আমি লিখোঁ অৰ্থাৎ ছিক্স ছেভেন ফাইভ ডাবল নাইন তে ইয়াত আমাৰ আছে একক দশক সতৰ হাজাৰ অৰ্থাৎ ছেভেন ইয়াত আমাৰ ছিক্সটি চেভেন ছিক্সটি চেভেন থাউজেণ্ড প্লাছ ফাইভ নাইন নাইন চত ছিক্সটি চেভেন থাউজেণ্ড প্লাছ তাৰপিছত এইটো আমাৰ সি আছে ফাষ্টতকৈ বেছি আছে মানে ইয়াক আমি এক হাজাৰ লিখিব পাৰিম তে ইয়াত আমাৰ এক হাজাৰ এতিয়া ছিক্সটি চেভেনৰ লগত আমি এক হাজাৰটো দি প্লাছ কৰোঁ আমাৰ কিমান হ'ব ছিক্সটি এইট থাউজেণ্ড এতিয়া আমি কি কৰিম চোৱা যে আমি এইখিনিৰ পৰা এইটো আমি বিয়োগ কৰি দিম তাৰ ডেয়াৰ ফৰ ওৱান জিৰ' এইট জিৰ' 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 মাইনাছ ছিক্স এইট জিৰ' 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 তাৰপিছত যদি আমি মাইনাছ কৰোঁ মাইনাছটো চাই ল'ব ওৱান জিৰ' এইট জিৰ' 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 সিফালে আমাৰ জিৰ' জিৰ' সিফালে হ'ল আমাৰ এইট ছিক্স তে ইয়াত আমাৰ জিৰ' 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 আঠৰ পৰা আঠ গ'লে জিৰ' এবাৰ নাযায় ফালে দহ দহৰ পৰা ছয় গ'লে আমাৰ কিমান থাকিব চাৰি ত' ইয়াত হ'ল আমাৰ চল্লিছ হাজাৰ অৰ্থাৎ এইখিনিৰ পৰা এইটো বিয়োগ কৰিলে আমাৰ কিমান থাকিব মোটামুটি হিচাপতে চল্লিছ হাজাৰ থাকিব এইটো হ'ল আমাৰ এনচাৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি আমাৰ দিছে এষ্টিমেট দ্য প্ৰডাক্ট অৰ্থাৎ আমাৰ কৈছে মোটামুটি পূৰণ কৰা যে ইয়াত আমাৰ দি আছে থাৰ্টি এইট চ' এইখিনি আমি কি লিখিব পাৰিম ইয়াত আমাৰ এশক দহ মান ইয়াত আমাৰ থাৰ্টি আছে আৰু এইটো সংখ্যা আমাৰ পাছতকৈ বেছি আছে মানে ইয়াত আমাৰ দহ বাঢ়িব মানে আমি কিমান লিখিব পাৰিম চল্লিছ ফালে আমাৰ আছে নাইন অৰ্থাৎ সি আমাৰ পাছতকৈ বেছি মানে দহৰ ওচৰত ইয়াত আমি টেন লিখিব পাৰিম চে ডিয়াৰ ফ'ৰ যে ইষ্টিমেট ইষ্টিমেট প্ৰডাক্ট প্ৰডাক্ট আমাৰ কিমান হৈ আমাৰ ফৰ্টি ইনটো টেন ইকুৱেল কিমান হ'ব আমাৰ চাৰিশ এইটো হ'ল আমাৰ এন্সাৰ ছ' বিটো আমাৰ দিছে ফৰ্টিজ টু ইনটু ছিক্সটি চেভেন ইয়াত আমি মোটামুটি আমি পূৰণ কৰিম ইয়াত আমাৰ ফৰ্টিছ টু আমাৰ এশ দহটো আমাৰ চল্লিছ আৰু সি আমাৰ পাছতকৈ সৰু মানে আমাৰ চল্লিছশ হ'ব লাখৰ ছিক্সটি চেভেন ইয়াত আমাৰ এশক দহ সেইটো আমাৰ ষাঠি আৰু সেইটো আমাৰ পাছতকৈ বেছি আছে মানে আমাৰ কিমান হ'ব সত্তৰ এতিয়াকৈ আমি দুটাম পূৰণ কৰি দিম ডি আৰ ফ'ৰ এষ্টিমেট এষ্টিমেট প্ৰডাক্ট প্ৰডাক্ট আমাৰ কিমান হ'ব ফ'ৰ ইণ্টু ছেভেণ্টি অৰ্থাৎ চাৰে সাত গুণ কিমান আঠাই আৰু ইয়াতে এটা জিৰ' ইয়াতে এটা জিৰ' দুটা জিৰ' সেইটো হ'ল আমাৰ এন্সাৰ চিটো আমাৰ দিছে ইয়াকে আমি মোটামুটি আমি পূৰণ কৰিম ইয়াত আমাৰ টু ওৱান ফাইভ চ' এইখিনি আমি কিমান লিখিব পাৰিম এশক দহ শতক এইটো হ'ল আমাৰ দুশ আৰু এইখিনি সংখ্যা এইটো আমাৰ পাছতকৈ আমাৰ কি আছে তেওঁ সৰু আছে কাৰণে এইটো আমাৰ দুশ হ'ব তাৰপিছত ইয়াত আমাৰ আছে ফিফটি এইট তো ইয়াত যদি আমি চাওঁ এশক দহক সি আমাৰ ফিফটি হৈ গ'ল আৰু এইটো সংখ্যা পাছতকৈ বেছি আছে মানে আমি কিমান লিখিব পাৰিম চাৰ্টি লিখিব পাৰিম তাৰ ডিয়াৰ ফ'ৰ এষ্টিমেট এষ্টিমেট প্ৰডাক্ট ইষ্টমিক প্ৰডাক্ট কিমান হ'ব আমাৰ টু হাণ্ড্ৰেড ইন্টু ছিক্স অৰ্থাৎ আমাৰ দুয়ো লগা ছয় ফোন গ'লে কিমান হ'ব বাৰ ইয়াত দুটা জিৰ' ইয়াত এটাকেইটা হ'ব তিনিটা জিৰ' এইটো হ'ল আমাৰ এন্সাৰ